আমি কই আছো সসুর বাই পৰা নিজৰ ঘৰত গুৱাহাটী মানে চেকবুক টেকবুক কিবা কিবি আছে অলপ তো বাইকখন যেহেতু আনিম শনিবাৰে গতিকে গোটেইখিনি বস্তু কাম কৰিব লাগিব আজি অ'কে আৰামছে যাওঁ পইচাখিনি লওঁ লৈ কাৰণে আৰু ধুনীয়াকৈ যাওঁ আৰু কি পাৰ আৰ্মি কিবা 3 ষ্টাৰ লগোৱা আছে যিয়ে হওক ঘৰত যাম এইকেইদিন কিন্তু মানে লগা নাই যে কাৰ্বি আংলঙত মই আছোঁ কাৰণ ৰেগুলাৰ অহা যোৱা হৈয়ে আছে মোৰ ন তাৰ কাৰণে আহিম বুলি আহিম যাম বুলি কৈ আছোঁ তাৰ কাৰণে অলপ ফিল হোৱা নাই মানে যে ক'ৰ পৰা বহুত দূৰত আছোঁ এই ইয়াৰপৰা আহি গ'লোঁ আমি শৰাইঘাট ব্ৰিজ এয়া স্কুটিত আজি কেতিয়াবা কাৰ কেতিয়াবা স্কুটিত লাহেকৈ এতিয়া আমি বাইকত কেতিয়া এইবাৰ আহিম এনফিল্ডত আহিম গোপ্ৰ ষ্টপ ৰেকৰ্ডিং আগত ৰ আগত টোলগেট ক্ৰছ কৰি যাম আমি চাওঁ ভিতৰৰ পৰা যাওঁ নে চিধা গুচি যাওঁ চিধাই গুচি যাওঁ আজি গাড়ী কম দেখোন আজি গাড়ী বহুত কম আছে অঁ তাকেতো তেলটো ভৰাব লাগিব কিন্তু স্কুটিখন সৰু হ'ব কোনো পাৱাৰফুল ইঞ্জিন দেই দুটা মানুহ মোৰ ৱেটে ইমান আছে কিন্তু ফাই ফাই টানি লৈ গৈ আছে এই চলাই চলাই আমি আহি পাই গ'লোঁ ৰঙিয়া এয়া ৰঙিয়া আমি যাম দিয়া এইটো চাইড যাবি এতিয়া বাজে 5টা আৰু মই গৈ আছোঁ ডিউটি থাকিব পুৰা 5টা তো মই স্কুটি লৈ যাম স্কুটিখন যেনেকৈ বাইকখন থৈছিলোঁ তেনেকৈ থৈ যাম ষ্টেচনত এখন কাপোৰ দিয়া নেকি ইয়াৰ ভিতৰত অ'কে গোপ্ৰ অ'কে বাই বাই মই গ'লোঁ বাই অঁ দে অঁ দে দে অ'কে চ' মই ইহঁতৰ ঘৰৰ পৰা ওলালোঁ একচুৱেলি সংগীতা মোৰ লগত যোৱা কথা আছিলে কাৰ্বি আংলং আৰু কালি মানে মোৰ ট্ৰেইনিং এটা আছে কিবা আনমলৰ ট্ৰেইনিং এটা আছে তো ডি ডি এম আৰু এল ডি এম মাতিছে ষ্টেটত তো কালি মই আহিম ষ্টেটত তো যদি আহিবই লাগে গুৱাহাটী গতিকে আৰু আজিয়ে আহিম আজি ডিউটি কৰিম আৰু ইভিনিং আৰু ৰিটাৰ্ণ গুচি আহিম তো সেইকাৰণে তাইক নিয়া নাই আৰু যিহেতু আহিমেই আৰু অ'কে তো এতিয়া এইখন স্কুটিখন মই আৰু তাত থৈ যাম মানে কি কয় যেনেকৈ বাইকখন থৈ গৈছিলোঁ আৰ্মি কেম্পত ইন ট্ৰানজিট কেম্পত তেনেকৈ স্কুটিখন থৈ যাম আহোঁতে স্কুটিখন লৈ আহিম তেতিয়া মই কোনো থ'ব যাব নালাগে আনিব যাব নালাগে আৰামছে যাম আৰু আহিম চ' বহুত হেল্প হয় কিন্তু আৰু মানে কি ইণ্ডিপেণ্ডেণ্টলি কাম কৰিব পাৰি এইটো ভাল লাগে চ' মোৰ একচুৱেলি এনফিল্ডখনটো মোৰ হৈ গ'ল যোৱাকালি বুকিং এইটো দিছোঁ গ্ৰে কি নাম আছিলে কিবা গ্ৰে আছিলে আৰে ইয়াৰ নামটো পাৰে তুমি কালাৰটো হাফ পেণ্ট পিন্ধি কিন্তু আৰাম আছে দেই হাফ পেণ্টত গৈ আৰাম আছে কিন্তু হাফ পেণ্টৰ চেপ্পল পিন্ধি কিনে আৰামছে গুচি যাওঁ স্কুটিখন মোৰ লগত সৰু লাগে কিন্তু হ'লেও ভালে আৰু মদ জমনি লাগে চলাই কিনে ভাল লাগে মানে কেতিয়া জাম চাম পালে দাঙি লৈ যাব পাৰি আৰু স্কুটিখন সেইটো ভাল ফিউলটো আছে
Oh my god, rasta pura clear, clear, clear. Tel sake guwahatite borailam yar na boro aro guwahatite 100 taka tel borailam. Oh guwahatit borabo rikhlo nuara karon license bondho thakibo pare. To jie hok, I am very happy. My anfil is coming soon. Kiba training is like a lot of people are rocky as Air Force selection. জালুকবাড়ি এরিয়াটো আৰু আগৰ দিনে ধুনীয়া হ'ব গৈ আছে কিন্তু মানে গছ চছবিলাক গজি হৈছে মানে তো ধুনীয়া আৰু আগৰ ইয়াতে থানাখন আছিল আগতে তো ইয়াৰ ভাল লগা হৈছে জেগাত আগতে এইখিনিত কিমান স্মৃতি আছে মোৰ দেই এইবিলাকতে ঘূৰি থাকোঁ লগৰবিলাকৰ লগত যেতিয়া এল চি বিত গ্ৰেজুৱেশ্যন কৰি আছিলোঁ সেইটোতো আছোঁ এনেই আৰু নামত কৰিবলৈ কৰিছিলোঁ কিন্তু সেইটো কিন্তু বহুত হেল্প কৰিছে মোৰ ক'ব গ'লে মিছা ক'লে কি হ'ব আৰু দেই সেইটো কিন্তু বহুত হেল্প কৰিছে মোৰ যদিও 44 গ্ৰেজুৱেশ্যনটো কৰিছিলোঁ কিন্তু সেইটো মোক মানে বহুত হেল্প কৰিছে বহু ক্ষেত্ৰত অ' মাই গড গ'ব্ৰ' চ' এতিয়া মই আহি পালোঁ পাটন বজাৰ ৰেলৱে ষ্টেচন তো ইয়াৰ পৰা মই চিধা বাইকখন ইণ্টাৰনেট অফিচত ৰাখিম ভিতৰততো ৰেকৰ্ড কৰিব নোৱাৰিম বাৰু কাৰণ আৰ্মি কেম্পাছত ৰেকৰ্ডিং এলাউড নাথাকে অ' মাই গড যিহেতু স্কুটিখনৰ নাই বহুত ৰিলেক্স মানে ইণ্ডিপেণ্ডেণ্টলি আহিছোঁ আৰু মানে কি আৰু আৰামছে যাওঁতেও ধুনীয়াকৈ গুচি যাওঁ নহ'লে বাছ চাছ ৰখি থকা বা গাড়ী ভাড়া কৰি যোৱাত প্ৰব্লেম লাগে আৰু খোজকাঢ়ি আহিব লাগে ইয়াতে আকৌ ৰাতিপুৱা 11টাত আহি পায় কেতিয়াবা 10:30 আহি পায় সেইখিনি টাইমততো মই আহিব আহি নাপাম ন মানে তাৰে আগততো আহি নাপাম ন গতিকে বাছৰ কথাটো নাহে আৰু কেব কৰিলেতো বহুত এক্সট্ৰা খৰচ পৰিব ইয়াৰে কি কৰিব বিচাৰিছে ফাইনেলি মোৰ ডেষ্টিনেশ্যন আহি পাই গ'লোঁ অলপ বেছি সোনকালে আহিবলোঁ নেকি 40 ইয়াৰ বেছি সোনকালে আহি গৈছে মই যাম এইফালেদি ইণ্টাৰনজিট অফিচৰ ফালে যাম এই আপোনাৰ এই বিল্ডিংটোৱে হয় ইণ্টাৰনজিট অফিচ তাতে ৰাখিম মই ভিতৰত মোক মোবাইল এলাউড নহ'ব কেমেৰাটো ইয়াতে খুলিম মই ধুনীয়াকৈ ইয়াতে ৰখি খুলি কাৰণে তাৰ ভিতৰত যাম আৰু স্কুটিখন থৈ দিম অ'কে গ'প্ৰ' ষ্টপ